नमस्कार गांव सहर जिलार खबर ले स्वागत और स्टुडियोत मैं पापरी प्रथम तो ब्रेकिंग न्यूज डिब्रुगढ़ विश्वविद्यालय निलम्बित उपाचार्य डॉक्टर रंजित तामुलीक बर्खास्त करा हुसे दुर्नीतिर अभियोग बर्खास्त करा हुसे डॉक्टर रंजित तामुलीक राज्यपाले बर्खास्त करिले निलम्बित उपाचार्य गराकी जानुवारी फेब्रुवारी माहत उपाचार्यर विरुद्धे दुर्नीतिर अभियोग उत्थापन हुसे तार पिछते निलम्बन करा हुसिल डिब्रुगढ़ विश्वविद्यालय निलम्बित उपाचार्य डॉक्टर रंजित तामुलीक बर्खास्त करा हुसे ए मुहूर्तर ब्रेकिंग न्यूज दुर्नीतिर अभियोग बर्खास्त करा हुसे डॉक्टर रंजित तामुलीक राज्यपाले बर्खास्त करिले निलम्बित उपाचार्य गराकी जानुवारी फेब्रुवारी माहत उपाचार्यर विरुद्धे दुर्नीतिर अभियोग उत्थापित हुसिल और तार पिछते प्रतिबाद मुखर हो पड़िसिल और परवर्ती समय निलम्बन करा हुसिल और शेहतिया जे खबर आमार हातत आहि पड़िसे सेया हुसे दुर्नीतिर अभियुक्त डॉक्टर रंजित तामुलीक बर्खास्त करा हुसे निलम्बित उपाचार्य डॉक्टर रंजित तामुलीक बर्खास्त करा हुसे और पुनर्बार कैसो जे जानुवारी फेब्रुवारी माहत उपाचार्य गराकीर विरुद्धे दुर्नीतिर अभियोग उत्थापित हुसे रासोत्सव नाम अपसंस्कृति पोहार मरीगवर बरंगाबाड़ी रासत उद्दाम नृत्य मंच उठी उद्दाम नृत्य स्वल्प बहना युवती सोशल मीडिया भाइरल समग्र दृश्य पितक सुमाय पड़े रास परचालना समिति घटनक लिया तीव्र प्रतिक्रियार सृष्टि पुनर्बार कैसो रासोत्सव नाम अपसंस्कृति पोहार मेला मरीगवर बरंगाबाड़ी रासर उद्दाम नृत्य मंच उठी उद्दाम नृत्य स्वल्प बहना युवती सोशल मीडिया समग्र दृश्य भाइरल हो पड़ार पिछते इतना प्रतिक्रियार सृष्टि और समग्र विषय तो वितर्क मजद सोमाये रास परचालना समिति विशेष वितर्क मजद सोम और घटनक लीव्र प्रतिक्रियारों सृष्टि न्यूज 18 एक्सक्लूसिव विजुअल्स आम यह मुहूर्त देखाई और इं संस्कृति नाम एक उद्दाम नृत्य तक देखने पा गई है और इं बरंगाबाड़ी रासर दृश्य आम देखाई स्वल्प बहना युवती उद्दम नृत्य और इके लथेष प्रतिक्रियार सृष्टि और ये दृश्य समग्र दृश्य भाइरल हो पड़े इतना वितर्क आवर्त सोम रास परचालना समिति परवर्त समय देखने पा जा रास परचालना समिति इार कि उत्तर दिए कि जिये नासर नाम इतना देखने पा गई है केने धरणर उद्दाम नृत्य और ये दृश्य बर्तमान भाइरल हो पड़े समग्र दृश्य बर्तमान भाइरल हो पड़े ये भिडिओ भाइरल हो पड़ा पिछते इतना जथेष प्रतिक्रियार सृष्टि और पुनर्बार आम मुहूर्त सही दृश्य देखते समानभवे जाना गई एक अपसंस्कृति पोहार मेला विशेषक रासोत्सव नाम रासर समय रास चलिसे विभिन्न प्रांत और विशेषक एक धर्मी अनुभूत आघात हनार दौरे एक कथा आज इतना और यह मुहूर्त आम जी दृश्य देखाई भिडिओ जी इतिम्य भाइरल हो पड़े और जथेष प्रतिक्रियार सृष्टि रासर नाम अपसंस्कृति पोहार न्यूज 18 एक्सक्लूसिव दृश्य और मरीगवर दृश्य बरंगाबाड़ी रासर दृश्य इतना इतना प्रश्न उत्थन जोचालना रास परचालना समिति कत आ रास परचालना समिति एने अनुमति क्या प्रदान करे तक लगे प्रश्न उत्थन विभिन्नजे प्रश्न उत्थन कर उत्तर दी सैया निश्चित भावे लक्षण हम कि यह मुहूर्त जी दृश्य देखाई सचाकये अति लज्जित विषय और लज्जानत कर विषय अपसंस्कृति पोहार इं रासर नाम का आंदोलनक लबार तुच्छत आसिल प्रातन विधायक आंगुरलता डेकार का आंदोलनक नाटक आख्या दिले आंगुरलत इफाले आंगुरलतार टुलुंगा मंत्यर विपरीते विधायक अखिल गगो पुनर पोषकता करोधी आंदोलन सी ए ए आंदोलनक ताच्छिल्य आंगुरलता डेकार राइज जातीय संगठनर आंदोलन नाटक कान एन नाटक जो आटो सकते परिगणित हो गए इतिम्य समग्रबी राइजे जाने राज्यजुरी अग्निगर्भा उठा सी ए ए आंदोलनक बीजेपी नेत्री आंगुरलता डेकार मुखत नतुन बचन राज्यजुरी विभिन्न दल संगठन लाख लाख राइजे सी ए एर विरोधित आंदोलनक उपहास आंगुरलता डेकार सल चाय कठियापुरा बीजेपी नेत्रीगढ़ मते लाख लाख लोके सी ए ए आंदोलन तो एन नाटक राज्य जातीय संगठन दल मत निर्विशेषे बुद्धिजीवी अंशग्रहण कर आंदोलनक तेजपुर आंगुरलता डेकार तुच्छताच्छिल्य कान एन नाटक जो आटो सकते परिगणित हो गए इतिम्य समग्रबी राइजे जाने आम जी इतने जी आंदोलन जी व्यवस्था करे सीट नाटक नासी जानो
সেইখানটো নাটকেই আছিলে নহয় দাদা? আপুনিতো সকলোতে দেখিছে যিখিনি যিখিনি ইয়াতে আন্দোলন কৰিছিলে সেইসকল যেতিয়া আমি দেখি আছিলোঁ আৰু সেইখিনি মানুহে বহুসংখ্যক লোকে ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যে যোগদানো কৰিছে, গতিকে এইটোতো নাটক বুলিয়ে ক'ব লাগিব ন? ইফালে দেওবাৰে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি ওলাই অহাৰ পিছতেই চি এ এ আন্দোলন পুনৰ গঢ়ি তোলাৰ পক্ষে মতামত দিছে বিধায়ক অখিল গগৈয়ে। স্তিমিত হৈ পৰা চি এ এ আন্দোলন পুনৰ কৰিব অখিল গগৈয়ে। তেওঁ কাৰাগাৰত থকাৰ সময়ত একাংশ জাতীয় সংগঠনৰ নেতৃত্বই আপোচ কৰাৰ বাবেই চি এ এ আন্দোলন বন্ধ হৈ পৰিছিল বুলি উল্লেখ কৰে। কাৰ বিৰোধী আন্দোলনটো হ'বই লাগে, কাৰণ কা হ'লে, কা এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই, কা ইমপ্লিমেণ্ট হ'লে মই আকৌ কওঁ, সদায় মনত ৰখা দৰকাৰ, 1,90,00,000 হিন্দু বাংলাদেশী অসমলৈ অহাৰ পথটো মুকলি হ'ব। কিন্তু মই জেলত থকা অৱস্থাত আমাৰ জাতীয় নেতৃত্বই কা আন্দোলনটোক দুৰ্বল কৰি দিলে, কা আন্দোলনটোক যিধৰণে নিব লাগিছিলে এইধৰণে নিনিলে, জাতীয় নেতৃত্বই আপোচ কৰিলে, এইটোত মোৰ সন্দেহ নাই। চি এ এ আন্দোলনক লৈ অখিল গগৈয়ে পুনৰ সক্ৰিয় হোৱাৰ কথা প্ৰকাশ কৰাৰ বিপৰীতে বিজেপি নেত্ৰী আঙুৰলতা ডেকায়ো জাতীয় সংগঠন বুদ্ধিজীৱী আৰু অসমৰ ৰাইজক লৈ কৰা উপহাসক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ চৰম গাফিলতিৰ বাবে কলীয়া ভোমোৰা দলঙত সংঘটিত হ'ল ভয়ংকৰ দুৰ্ঘটনা। অন্ধকাৰ স্বৰ্ণ দলঙৰ ৰেলিঙত খুন্দিয়াই ব্ৰহ্মপুত্ৰত পৰিল এখন মালবাহী ট্ৰাক। সন্ধানহীন চালক আৰু হেণ্ডিমেন। অব্যাহত আছে এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান। দলঙৰ ৰেলিং ভাগি ব্ৰহ্মপুত্ৰত পৰিল ট্ৰাক। কলীয়া ভোমোৰা দলঙত নিশা অঘটন। লাইট থাকিও অন্ধকাৰ কলীয়া ভোমোৰা সেতু। দেওবাৰে নিশা কলীয়া ভোমোৰা দলঙৰ ৰেলিং ভাঙি ব্ৰহ্মপুত্ৰত পৰিল এখন ট্ৰাক। পুৱতি নিশা সংঘটিত হোৱা এই দুৰ্ঘটনা পোহৰলৈ আহে পুৱাৰ ভাগত। তেজপুৰ প্ৰশাসনে লুইতৰ বুকুত অভিযান চলাই ব্ৰহ্মপুত্ৰৰ তলত সন্ধান লাভ কৰে ট্ৰাকখনৰ অৱস্থিতি। কিন্তু এই পৰ্যন্ত সন্ধান পোৱা নাই ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন উদ্ধাৰৰ বাবে অভিযান চলাই এছ ডি আৰ এফ বাহিনীয়ে কেৱল ট্ৰাকখনে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। এখন গাড়ী তলত থকা বুলি এছ ডি আৰ এফ বাহিনীয়ে সম্ভেদ পাইছে, তাৰ বিশেষ আমি এতিয়ালৈকে একো খবৰ জানিব পৰা নাই। মৃতদেহ বা এনেকৈ উদ্ধাৰ কৰিব, এইবিলাক একো এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা। নিশা হ'লেই অন্ধকাৰত বিলীন হয় কলীয়া ভোমোৰা সেতু, কাৰণ বিদ্যুতৰ বিল দিব নোৱাৰাৰ বাবেই বিগত 6 বছৰ ধৰি অন্ধকাৰ হৈ আছে কলীয়া ভোমোৰা দলং। 104টাকৈ লাইট থকাৰ পিছতো নিশা নজ্বলে লাইট। প্ৰায় 3 কোটি টকাৰ বিল দিয়া নাই শক্তি বিভাগক। শক্তিমন্ত্ৰী বিমল বৰাই কৈ গ'ল, কিন্তু একো নকৰিলে আজিলৈকে। নগাঁও তেজপুৰ সংযোগী কলীয়া ভোমোৰা দলংখনৰ আনকি সামান্য মেৰামতিৰ ক্ষেত্ৰতো হোৱা চুহকি থাকে। দলংখনৰ প্ৰায় অৱস্থা বৰ্তমান জৰাজীৰ্ণ হৈ পৰিছে। বিজুলী যোগান আজি 5 বছৰ ধৰি নাই, বিজুলী চাকি জ্বলা নাই। ইয়াৰ অন্যতম কাৰণ হৈছে বিদ্যুৎ বিভাগক সংশ্লিষ্ট কৰ্তৃপক্ষই প্ৰায় 3 কোটি টকা দিবলৈ বাকী আছে। মন্ত্ৰীয়ে কোৱাৰ 4 মাহৰ পিছতো কলীয়া ভোমোৰা দলঙত নহ'ল পোহৰৰ ব্যৱস্থা। উত্তৰ অসমক সংযোগ কৰা কলীয়া ভোমোৰা দলঙত ষ্ট্ৰীট লাইট নজ্বলাৰ বাবেই দুৰ্ঘটনা সংঘটিত হৈ আহিছে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বিল আদায় নিদিয়াৰ বাবে সন্ধিয়া হ'লেই অন্ধকাৰত ডুব যায় কলীয়া ভোমোৰা দলং। যোৱা আমাৰ মিটিঙত 3-4 মাহ আগৰ পৰা বা 6 মাহমান আগৰ পৰা খুব ষ্ট্ৰংলি টেক আপ কৰা হৈছে লাইটছখিনি ৰেষ্টৰ কৰাৰ কাৰণে, আৰু অতি শীঘ্ৰে লাইটছখিনি হ'ব। এতিয়া প্ৰশ্ন, কেতিয়া জ্বলিব কলীয়া ভোমোৰাৰ ষ্ট্ৰীট লাইট? কলীয়া ভোমোৰা দলঙত সংঘটিত পথ দুৰ্ঘটনাৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে ষ্ট্ৰীট লাইট। বছৰ ধৰি বিকল হৈ আছে এইসমূহ ষ্ট্ৰীট লাইট, যাৰ ফলত নিশা সঘনে সংঘটিত হ'বলৈ ধৰিছে পথ দুৰ্ঘটনা। কলীয়া ভোমোৰা দলঙৰ অনাদায় বিদ্যুতৰ বিল শীঘ্ৰে পৰিশোধ কৰি ষ্ট্ৰীট লাইট জ্বলাবলৈ দাবী জনাইছে স্থানীয় ৰাইজে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ ওপৰত ব্যৱস্থা গ্ৰহণৰো দাবী জনাইছে ৰাইজে। যি সময়ত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যধে মধে টোলগেট বহুৱাই 1,00,000,000 টকা সংগ্ৰহ কৰি আহিছে, সেই সময়ত কলীয়া ভোমোৰা দলঙৰ বিদ্যুৎ বিল পৰিশোধ কৰিব নোৱাৰাটো চৰম দুৰ্ভাগ্যজনক। দুৰ্ঘটনাৰ বাবে ঘাইপথ প্ৰাধিকাৰীক এতিয়া কোনে উঠাব বিচাৰৰ কাঠগড়াত? কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ সহযোগত, তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
राजनैतिक हिंसा ज्वलिसे त्रिपुरा क्रमात हिंसात्मक रूप धारण करिसे बीजेपी तृणमूल कांग्रेसर संघाते तृणमूल कांग्रेस त्रिपुरार आह्वायक सुबल भौमिकर बासगृह आक्रमण और सैनी घोषक ग्रेप्तार पिछते इतना त्रिपुरत बृद्धि पासे राजनैतिक उत्तेजना तार मजते सोमवार त्रिपुरा भ्रमण कर तृणमूल कांग्रेस राष्ट्रीय साधारण सम्पादक अभिषेक बनर्जी राजनीतिर अग्निकुण्ड परिणत त्रिपुरा पौर निर्वाचन आगे आगे उत्तप्त त्रिपुरा क्रमे हिंसात्मक बीजेपी टीएमसी संघात तृणमूल कांग्रेस त्रिपुरार आह्वायक सुबल भौमिकर बासगृह आक्रमण और सायनी घोषक ग्रेप्तार पिछते त्रिपुरत बृद्धि पासे राजनैतिक उत्तेजना तार मजते सोमवार तृणमूल कांग्रेस राष्ट्रीय साधारण सम्पादक अभिषेक बनर्जी त्रिपुरा भ्रमण त्रिपुरत जंगल राज चलार अभियोग टीएमसी आगरतलत उपस्थित हुई महा अभियोग अभिषेक बनर्जी अभिषेक बनर्जी उपस्थित हर समय विमानबंदर बोमातंक बीजेपी सरकारक खुरधार समालोचना अभिषेक मुख्यमंत्री विप्लव देवक अभिषेक प्रत्याहान আপোনাৰ যদি খং উঠিছে মুকে বুমারে উৰুৱাই দিয়ক আগৰতলাৰ লোকক হাৰাশাস্তি কৰিছে কিয় ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীকো অনুৰোধ কৰিব যে আপোনাৰ যদি ৰাগ থাকে আপুনি আমাৰ কাছে ৰাগ কৰিব আগৰতলাৰ মানুহৰ ওপৰত কেনে প্ৰয়োগ কৰিছে আপোনাৰ লাগি কিন্তু আমি আছো আপুনি বুম লাগি আমাৰ গাড়ী উৰিয়ে দিন না মানুহৰ ওপৰত কেনে এত ৰাগ অভিষেক বেনাৰ্জীৰ অভিযোগ সাংবাদিক আইনজীৱী সাধাৰণ লোক কোনো খাৰি যোৱা নাই পুলিচ থানাৰ ভিতৰত আক্ৰমণৰ বলি হৈছে আৰক্ষী হস্পিটেলত সোমাই দুর্বৃত্ত আক্রমণ করেছে চিকিৎসক নার্সক জঙ্গল রাজের তুরন্ত গিয়ে রাজ্য পৌঁছেছে এখানে সাংবাদিকরা খবর করতে গিয়ে খবর সংগ্রহ করতে গিয়ে তাদের উপর আক্রমণ করা হচ্ছে গতবার যখন এলাম কোর্টে আইনজীবীদের উপর আক্রমণ হাসপাতালে যারা ভর্তি হাসপাতালে ঢুকে তাদের উপর আক্রমণ পুলিশ থানায় পুলিশের উপর আক্রমণ কিচ্ছু নেই আইন শৃঙ্খলা বলে কিচ্ছু নেই ইপিনে সোমবারে ত্রিপুরাত অভিষেক বেনার্জির সমদলত নিষেধাজ্ঞা জারি করে ত্রিপুরা আরক্ষী আইন শৃঙ্খলা পরিস্থিতির দোহাই দি অভিষেক বেনার্জির সমদল নিষিদ্ধ করে ত্রিপুরা আরক্ষী স্ট্রিট কর্নার মিটিং আমাদের নেতাকর্মীরা করবে এবং করছিল তবে আমরা মাথা মতো করবো না আপনারা নিশ্চিন্ত থাকুন যারা ভাবছে যে ধমকে চমকে তৃণমূল কংগ্রেসকে আটকে রাখা যাবে আমরা কংগ্রেস আমরা সুপ্রিম অভিষেক বেনার্জিয়ে বিজেপিক প্রত্যাহ্বান জানায় কয় যে মুক্ত নির্বাচন হবলৈ দিয়ক বল প্রয়োগ করে কিয় কাঢ়ি নিব ওলাইছে জনতার গণতান্ত্রিক অধিকার জোর করে মানুষের গণতান্ত্রিক অধিকার লুণ্ঠিত করে হরণ করে ভোট দিতে দেবো না আর বড় বড় ভাষণ দিচ্ছে বাংলায় গিয়ে গণতন্ত্র বাঁচাও তাতে লজ্জা হয়েছে সোমবারেও পশ্চিম আগরতলার আরক্ষী থানার সম্মুখত তৃণমূলের নেতাকর্মীয়ে উত্তপ্ত পরিস্থিতির সৃষ্টি করে গণতন্ত্রের নামত তাণ্ডব চলিছে বলে অভিযোগ করে কুণাল ঘোষে এখানে রাজধর্ম পালন হচ্ছে না গণতন্ত্র বলে কিছু নেই তাণ্ডব চলছে এবং বিজেপির গুন্ডাদের অ্যারেস্ট করা হচ্ছে না ফলে এটা আমি শুধু পুলিশকে সমালোচনা করে বা দোষ দিয়ে কি করব কারণ গোটাটাই তো নির্দেশ হচ্ছে একেবারে উপরে রাজনৈতিক নির্দেশে চলছে উল্লেখযোগ্য যে 25 নভেম্বরের পর ত্রিপুরাত হব পৌর নির্বাচন নির্বাচনত বিজেপির বিরুদ্ধে সর্বশক্তিরে যুঁজিবলে সাজু হয়েছে তৃণমূল কংগ্রেস আগরতলার পর কাজল কৈরি নিউজ 18 অসম নর্থ ইস্ট খবর অব্যাহত রাখিম সময় এটি বিরতি কুমার ইঞ্জিনিয়ারিং পাওয়ার ডিলার নাও উইথ ফ্রি রেজিস্ট্রেশন ইন্স্যুরেন্স এন্ড ইজি ফাইন্যান্স কন্টাক্ট স্কাইলাইট অটোমোটিভ প্রাইভেট লিমিটেড 7002845016 পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ চি এম ভিজিলেন্সৰ অভিযান গুৱাহাটী বিশ্ববিদ্যালয়ৰ কলা ভৱনৰ বিশ্ববিদ্যালয়ৰ শ্ৰেণীসমূহৰ সচিবৰ কাৰ্যালয়ৰ ষ্ট্ৰং ৰুমত থকা অ' এম আৰ শ্বীট জব্দ কৰা হৈছে এ পি ডি চি এল পৰীক্ষাৰ অ' আৰ এম শ্বীটৰ 7টাকৈ কাৰ্টুন জব্দ কৰি লৈ গৈছে চি এম ভিজিলেন্সে পৰীক্ষাৰ সমগ্ৰ অ' এম আৰ শ্বীট জব্দ কৰিবলৈ আৰু প্ৰায় 3 দিন সময় লাগিব চি এম ভিজিলেন্সক পুৱাৰে পৰা আবেলি 4 বজা পৰ্যন্ত চলিল এই অভিযান পুনৰবাৰ কৈছোঁ দৃশ্য দেখুৱাইছো পুনৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ চি এম ভিজিলেন্সৰ অভিযান গুৱাহাটী বিশ্ববিদ্যালয়ৰ কলা ভৱনৰ
विश्वविद्यालय श्रेणी समूह सचिव कार्यालय स्ट्रंग रूम थका ओ एम आर शीट जब्द कर एपिडिसल परीक्षा ओ आर एम शीटर सतटा कार्टुन जब्द कर लग गए सी एम विजिलेन्से और परीक्षार समग्र ओ एम आर शीट जब्द कर प्राय दिन समय लगे पुवारे आबल चार बजा पर्त यह अभियान चल বহুত তিন দিন চারি দিন লাগিব সময় গোটেখিনি প্রপারলি সিজ করতে আজি যিখিনি করা হয়েছে আজি আমি লৈ আহিছো এখানে এটা পার্ট কিবা আৰু নাম কিবা নাই নাই এতিয়া লকে তো যিখিনি আহিছে এখিনি পরীক্ষা করার পাছতে গম পাম কোন কোন স্কুলৰ এতিয়া লকে পরীক্ষা জট হৈছে নাই নাই আজি সম্পূর্ণ এখনো হোৱা নাই ডিস্ট্রিক্ট হিচাপে কৰি আছো আৰু পথাৰত আপোন মনে পকা ধান খাইছে জাক জাক বন্য হস্তি প্রায় 200 বিঘা ভূমির পকা ধাননীত চৰিছে বন্যহস্তি কিন্তু হাতিয়ে ধান খোৱাক লৈ আপত্তি নাই কৃষকৰ কিন্তু কিয় চাওঁ আহক এই বিশেষ প্ৰতিবেদন ধাননী পথাৰত জাক জাক বন্যহস্তি হাতিয়ে খাদ্য হিলং কৰিলে প্ৰায় 200 বিঘা ভূমির পকা ধান কিন্তু ধাননীৰ দ্বাৰা বন্যহস্তিয়ে খাদ্য হিলং কৰাত বিষাদৰ বিপৰীতে কৃষকৰ মুখত বিৰিঙিছে আনন্দৰ হাঁহি এয়াই সফলতা হাতী মানুহৰ সংঘাত ৰোধত সফল হাতী বন্ধু ধান পকাৰ এই সময়ছোৱাত জাক জাক বন্যহস্তিয়ে পথাৰৰ ধান খাই তহিলং কৰাটো কোনো নতুন কথা নহয় তাৰ পৰা কৃষিজীৱী গয়াক পৰিত্ৰাণৰ লগতে হাতী মানুহৰ সংঘাত ৰোধৰ বাবে হাতী বন্ধু নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে গ্ৰহণ কৰি আহিছে বিশেষ পদক্ষেপ তৃতীয়বাৰৰ বাবে নগাঁও কাৰ্বি আংলং সীমান্তৰ হাতীখলি ৰংহাং গাঁৱৰ পথাৰত হাতীৰ বাবে কৰা হৈছিল ধান খেতি য'ত মুক্তমনে ধান খাই তহিলং কৰিলে বনৰ হাতীয়ে সঁচাকৈ মানে এটা বুজাব নোৱাৰা অনুভৱ আৰু ইমানে ভাল লাগিছে যে ৰাইজৰ খেতি বাচি যোৱাত আৰু হাতীখিনি যে কনফ্লিক্ট এবাৰ যে নহ'ল মানুহ এটাও কেজুৱেলিটি নহ'ল বা হাতীও যে তেনেকুৱা লোকচান নহ'ল এইটো এটা সঁচাকৈ হাতী বন্ধুৰ কাৰণে বা ৰাইজৰ কাৰণে বা হাতীখিনিৰ কাৰণে এটা সফল বহুত এটা সফল পৰিসমাপ্তি ঘটিলে আজি 200 বিঘা ধান খেতি যি কৰিছিলোঁ সুন্দৰকৈ আজি 12-13 দিন ধৰি খাই আছিলে আৰু তাৰ লগতে নেপিয়াৰখিনিও এমাহ ধৰি খাই আছিলে আৰু তাৰ ফলতে হাতীখিনিয়ে জনাঞ্চল পাহৰি গৈছিলে নিৰ্দিষ্ট প্ৰায় 200 বিঘা ভূমিত বন্যহস্তিয়ে ধান খোৱাৰ সময়ছোৱাতেই অঞ্চলটোৰ কৃষিজীৱী ৰাইজে সুকলমে ঘৰলৈ চপাই নিলে পথাৰৰ সংকটি হানি বিঘিনি নহ'ল অঞ্চলটোৰ ধনজন সম্পত্তিৰ হস্তি মানুহৰ সংঘাত প্ৰৱণ অঞ্চল হিচাপে পৰিগণিত গোলাঘাটৰ থোৰামুখতো সফল হোৱাৰ পথত আগবাঢ়িছে হাতী বন্ধু পুৰণি গুদামৰ পৰা হেমন্ত দাস নিউজ 18 অসম নৰ্থ ইষ্ট ভুৱা প্ৰমাণ পত্ৰৰে টেটত নিযুক্তি প্ৰসংগত শিক্ষা বিভাগৰ গোচৰ চি আই ডিত গোচৰ তৰিলে শিক্ষা বিভাগে চি আই ডিৰ পত্ৰৰ আধাৰত শিক্ষা বিভাগৰ তৎপৰতা 5,592 গৰাকী টেট শিক্ষকৰ নথি পুনৰীক্ষণ কৰাৰ নিৰ্দেশ দিয়া হৈছে 2016-17ৰ পৰা 2020-21লৈ নথি পুনৰীক্ষণ কৰাৰো নিৰ্দেশ দুটা পৰ্যায়ত কৰা হ'ব নথি পুনৰীক্ষণৰ কাম প্ৰথম পৰ্যায়ত 25 নৱেম্বৰৰ পৰা 4 ডিচেম্বৰলৈকে শুনানি হ'ব দ্বিতীয় পৰ্যায়ত 10 ডিচেম্বৰৰ পৰা 19 ডিচেম্বৰলৈ হ'ব শুনানি জিলাভিত্তিক পুনৰীক্ষণৰ নিৰ্দেশ জাৰি কৰিছে মাধ্যমিক শিক্ষা সঞ্চালকে শীতৰ আগমনৰ লগে লগে ৰাজ্যত বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা গোলাঘাটত পথ দুৰ্ঘটনাত নিহত হ'ল 2জন ৰহাৰ ডিমত দুৰ্ঘটনাত আহত হ'ল 2জন কলিয়া ভুমুৰা দলঙৰ ৰেলিং ভাঙি ব্ৰহ্মপুত্ৰত পৰিল মালবাহী ট্ৰাক শীতৰ লগে লগে বৃদ্ধি পাইছে দুৰ্ঘটনা গোলাঘাটত দুৰ্ঘটনাত নিহত 2 বিবাহ যাত্ৰী ৰহাত 3 বাহনৰ মাজত সংঘৰ্ষ দেওবাৰে পুৱতি নিশা ৰাজ্যত সংঘটিত হ'ল কেইবাটাও দুৰ্ঘটনা কুঁৱলীৰ লগতে তীব্ৰ গতিয়ে প্ৰাণ ল'লে কেইবাজনো লোকৰ বিবাহ অনুষ্ঠানত ভাগ লৈ আহি থকা অৱস্থাত দেওবাৰে পুৱতি নিশা গোলাঘাটৰ ঢেকিয়ালত সংঘটিত হ'ল মৰ্মান্তিক ঘটনা পথৰ কাষৰ এজোপা গছত নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মৰাৰ ফলত বিপুল শৰ্মা আৰু মহেন্দ্ৰ কলিতা নামৰ 2জন লোকৰ মৃত্যু হয় এই ঘটনাত আহত হয় অভিজিত সাহা মনীন্দ্ৰ দাস আৰু দিগন্ত বৰুৱা নামৰ আন 3জন জাজিৰ এক বিবাহ অনুষ্ঠানৰ পৰা আহি থকা অৱস্থাত সংঘটিত হয় এই পথ দুৰ্ঘটনা
জাজিৰ এখন হেডকোৱাৰ্টাৰ আছিলে, তাৰ পৰা আহি আছিলোঁ। আহি আহোঁতে ঢেকিয়াল তিনিআলি ন পাওঁতে প্ৰায় মোটামুটি আধা কিলোমিটাৰমান থাকোঁতে তাতে সেইডোখৰতে আমি গছ এজোপাত নিয়ন্ত্ৰণ হেৰুৱাইছে, খুন্দা মাৰি পালে। তাৰপিছত গাড়ীখন ঘূৰি গ'ল, গাড়ীখন ঘূৰি তাৰমানে সম্পূৰ্ণৰূপে গছত মাৰি পিনে গাড়ীখন ঘূৰি গ'ল। একেদৰে ৰহাৰ ডিমত প্ৰতি নিশা সংঘটিত হয় আন এক ভয়ংকৰ পথ দুৰ্ঘটনা। এখন ছুইফ্ট ডিজায়াৰ বাহনক মালবাহী ট্ৰাকে খুন্দিওৱাৰ ফলত ছুইফ্ট ডিজায়াৰখনে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰ পাৰ হওঁতেই পিছফালৰ পৰা আহি থকা আন এখন ফৰ্চুনাৰ বাহনে খুন্দা মাৰে। এই ঘটনাত গুৰুতৰভাৱে আহত হয় ছুইফ্টখনত থকা দুজন আৰোহী। ইয়াৰে জবাবনী দাস নামৰ আৰোহীজনৰ অৱস্থা সংকটজনক। তাৰপিছত ই এনেকৈ ওলাই দিলে, মই তাক বচাব খোজাতে মই আহি ডিভাইডাৰ পাৰ হৈ এইফালে মাৰি দিলোঁ। প্ৰতি নিশা সংঘটিত হোৱা দুয়োটা দুৰ্ঘটনা কুঁৱলীৰ বাবেই সংঘটিত হোৱা বুলি অনুমান কৰা হৈছে। ইফালে তেজপুৰৰ কলিয়াভোমোৰা দলঙতো পুৱতি নিশা ৰেলিং ভাঙি পানীত পৰে এখন ট্ৰাক। এতিয়াও ট্ৰাকখনৰ চালক হেণ্ডিমেনৰ সন্ধান লাভ কৰা নাই। উল্লেখযোগ্য যে শীতৰ লগে লগে কুঁৱলীৰ বাবেই ক্ৰমাৎ বৃদ্ধি পাইছে দুৰ্ঘটনাৰ হাৰ। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ সহযোগত, গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited.